এজন ল'ৰাই দিনে ৰাতিয়ে কষ্ট কৰে তাৰ পাছতো কিন্তু তেওঁৰ জীৱনৰ পৰা সমস্যাবিলাক কেতিয়াও অন্ত নহয় সেই দুখতে তেওঁ এদিন পাহাৰত বহি আছিল আৰু সেই পাহাৰত বহি থাকোঁতে এজন বুঢ়ী আইতা লগ পালে বুঢ়ী আইতাজনে সুধিলে বোপাই ইয়াত কিয় বহি আছা ল'ৰাজনে ক'লে মোৰ জীৱনত ইমান সমস্যা এই সমস্যাবোৰ কেতিয়া অন্ত পৰিব তাকে ভাবি আছোঁ তেতিয়া আইতাজনে ক'লে তোমাৰ এই প্ৰশ্নৰ উত্তৰটো মোৰ লগত নাই কিন্তু তুমি যদি পাহাৰৰ ইটো পাৰত থকা মটং ঋষিৰ আশ্ৰমত যোৱা আৰু সেই ঋষিয়ে কিন্তু তোমাৰ প্ৰশ্নটোৰ উত্তৰ দিব পাৰিব ল'ৰাজনে ভাবিলে ইমান কষ্ট হৈছে যেতিয়া এবাৰ ঋষিক গৈ লগ কৰি অহা ভাল হ'ব আৰু সেয়ে তেওঁ পাহাৰৰ মাজে মাজে খোজকাঢ়ি গ'ল ঋষিজনক লগ কৰিবৰ কাৰণে এনেদৰে গৈ গৈ ভোকে পিয়াহে লঘোণে কষ্টই গৈ গৈ থাকোঁতে ৰাতি হ'ল আৰু তেওঁ ভাবি পোৱা নাই যে ৰাতি ক'ত থাকিব কি খাব এনে সময়তে তেওঁ দূৰৰ পৰা এটা অট্টালিকা দেখা পালে সেই অট্টালিকাটোত গৈ তেওঁ দেখা পালে তাত এজন ঊনৈছ বছৰ বয়সৰ ছোৱালী আৰু এজনী বুঢ়ী আইতাই বসবাস কৰে ল'ৰাজনে গৈ বুঢ়ী আইতাক ক'লে যে আজিৰ কাৰণে মোক আশ্ৰয় দিয়ক অলপ খাবৰ কাৰণে কিবা ব্যৱস্থা কৰি দিয়ক তেতিয়া আইতাজনে ক'লে ঠিক আছে আলহী আহিছে যেতিয়া মোৰ ঘৰত মই সহায় কৰিব লাগিব কিন্তু তুমি ইমান পাহাৰৰ মাজত ইমান ৰাতিখন ক'ত ঘূৰি আছা তেতিয়া ল'ৰাজনে ক'লে আচলতে মই মটং ঋষিৰ আশ্ৰমত যাব আহিছোঁ এটা প্ৰশ্নৰ উত্তৰ বিচাৰি আৰু সেইকাৰণেই মই এই পাহাৰত আছোঁ তেতিয়া আইতাই ক'লে ভালেই হ'ল তুমি মোক এটা সহায় কৰি দিব লাগিব ময়ো মটন ঋষিৰ আশ্ৰমত যাব বিচাৰি আছিলোঁ এটা প্ৰশ্নৰ উত্তৰ বিচাৰি কিন্তু মই বয়স হোৱাৰ কাৰণে তাত যাব পৰা নাই তুমি মোৰ কাৰণে মোৰ প্ৰশ্নটোৰ উত্তৰ লৈ আহিবা তেতিয়া ল'ৰাজনে ভাবিলে মোক যেতিয়া আইতাই সহায় কৰিছে আইতাক সহায় কৰিবই লাগিব সেইকাৰণে আইতাৰ প্ৰশ্নটো সুধিলে তেতিয়া আইতাই ক'লে যে মটন ঋষিক তুমি সুধি আহিবা যে মোৰ এই ঊনৈছ বছৰ বয়সৰ ছোৱালীজনী কিয় মুখেৰে মাতিব নোৱাৰে আৰু কেতিয়া মুখেৰে মাতিব পাৰিব তেতিয়া ল'ৰাজন ৰাতিপুৱা শুই উঠি আকৌ খোজ ল'লে সেই ঋষিৰ আশ্ৰমৰ ফালে এনেদৰে গৈ থাকোঁতে পাহাৰৰ মাজত ল'ৰাজনৰ ৰাস্তা হেৰাই গ'ল ৰাস্তা হেৰুৱাৰ পাছত ল'ৰাজনে দেখা পালে পাহাৰৰ মাজত এজন তান্ত্ৰিক যি নেকি যোগ কৰি আছে ধ্যান কৰি আছে তপস্যা কৰি আছে তেতিয়া সেই ল'ৰাজন এই তান্ত্ৰিকজনৰ ওচৰত গৈ সুধিলে যে মই মটং ঋষিৰ আশ্ৰমত যাব বিচাৰোঁ মোক ৰাস্তাটো আপুনি দেখাই দিয়ক তেতিয়া তান্ত্ৰিকজনে ক'লে মই তোমাক ৰাস্তা দেখাই দিম কিন্তু মোৰ কাৰণে তুমি এটা কাম কৰিব লাগিব মোৰ কাৰণে তুমি এটা প্ৰশ্নৰ উত্তৰ সুধিব লাগিব মটন ঋষিক আৰু এই প্ৰশ্নটো হৈছে তুমি মটং ঋষিক সুধি আহিবা যে মোৰ ধ্যান কেতিয়া ছাক্সেছফুল হ'ব আৰু কেতিয়া মই মুখ্য লাভ কৰিম তেতিয়া ল'ৰাজনে ক'লে যে আপুনি নিজেই কিয় মটন ঋষিৰ আশ্ৰমত গৈ সুধি নাহে তেতিয়া এই তান্ত্ৰিকজনে ক'লে মই যদি আজি এই ধ্যান কৰা জেগাৰ পৰা উঠি দিওঁ তেতিয়াহ'লে মোৰ তপস্যা ভংগ হৈ যাব তেতিয়া ল'ৰাজনে ক'লে ঠিক আছে মই আপোনাৰ প্ৰশ্নৰ উত্তৰ আনিম তেতিয়া তান্ত্ৰিকজনে এওঁ যাদু শক্তিৰ দ্বাৰা ল'ৰাজনক নদীখন পাৰ কৰাই দিলে আৰু মটন ঋষিৰ আশ্ৰমৰ ওচৰত পোৱাই দিলে ল'ৰাজনে গৈ দেখা পালে যে ঋষিৰ আশ্ৰম পাই গ'ল আৰু তেওঁক দূৰৰ পৰা এই মটং ঋষিৰ শিষ্যসকলে শুশ্ৰূষা কৰি লৈ গ'ল ৰাতি শুবৰ কাৰণে ব্যৱস্থা কৰি দিলে ৰাতি পোৱাৰ লগে লগে তেওঁক মটন ঋষিৰ ওচৰত লৈ যোৱা হ'ল আৰু মটন ঋষিয়ে প্ৰথমতেই কিন্তু এটা কথা কৈ দিলে ল'ৰাজনক যে তুমি যি প্ৰশ্নই নুসোধা তোমাৰ দুটা প্ৰশ্নৰ উত্তৰে মই দিম ল'ৰাজন কনফিউজ হৈ গ'ল তেওঁ অলৰেডি দুজন মানুহে যি নেকি তেওঁক সহায় কৰিছে এই দুজন মানুহে তেওঁক অলৰেডি দুটা প্ৰশ্ন সুধিব দিলে আৰু তেওঁ নিজৰো এটা প্ৰশ্ন আছে কিন্তু মটন ঋষিয়ে অলৰেডি দুটা প্ৰশ্নৰ উত্তৰে দিব তেতিয়া ল'ৰাজনে ভাবিলে কি কৰিলে ভাল হ'ব কি নকৰিলে ভাল হ'ব তেতিয়া ল'ৰাজনে নিজৰ মনত ডিচিশ্যন ল'লে যে তেওঁ আকৌ গৈ ঘৰত কষ্ট কৰিব আৰু নিজৰ কষ্টৰ বলেৰে তেওঁ উন্নতি আনিব বা কষ্ট কৰি তেওঁ জীৱনৰ পৰা সমস্যাবোৰ দূৰ কৰিব কিন্তু আজিৰ ডেটত তেওঁক যি দুজন মানুহে সহায় কৰিলে তেওঁলোকক সহায় কৰাটোৱে হৈছে মেইন প্ৰায়ৰিটি সেইকাৰণে তেওঁ মটন ঋষিক প্ৰথম প্ৰশ্নটো সুধিলে যে আইতাজনী আইতাজনীৰ নাতিনীজনীয়ে কেতিয়া কথা ক'ব পাৰিব তেতিয়া মটন ঋষিয়ে ক'লে যে সেই নাতিনীজনীক যিদিনাই বিয়া কৰাই দিব এজন ল'ৰাৰ লগত যিদিনাই বিয়াত বহিব সেইদিনাই এই নাতিনীজনীয়ে কথা ক'ব পাৰিব তেতিয়া তেওঁ দ্বিতীয় প্ৰশ্নটো আকৌ সুধিলে যে সেই তান্ত্ৰিকজনে তপস্যাৰ ফল কেতিয়া পাব তেতিয়া মটং ঋষিয়ে ক'লে যে সেই তান্ত্ৰিকজনে যিদিনাই তেওঁৰ লগত থকা তন্ত মন্ত্ৰবিদ্যা বাদ দি বা সেই তন্ত মন্তবিদ্যা বেলেগ এজনক গতাই দিব আৰু নিস্বাৰ্থভাৱে তপস্যা কৰিব সেইদিনাই তেওঁ তপস্যাৰ ফল পাব ল'ৰাজন ঘৰত হাঁহি হাঁহি ঘূৰি আহিল যে আকৌ তেওঁ কষ্ট কৰিব আকৌ তেওঁ কাম কৰি নিজৰ জীৱনলৈ উন্নতি আনিব এনেদৰে অহাৰ পাছত তান্ত্ৰিকজনক লগ পালে আৰু ক'লে যে তোমাৰ প্ৰশ্নটোৰ উত্তৰ মই আনিলোঁ তোমাৰ প্ৰশ্নটোৰ উত্তৰটো হ'ল যিদিনাই তুমি তন্ত্ৰ মন্ত্ৰ এজন বেলেগ মানুহক দিবা আৰু নিস্বাৰ্থভাৱে তপস্যা কৰিবা সেইদিনাই তোমাৰ তপস্যাৰ ফল পাবা তেতিয়া তান্ত্ৰিকজনে ক'লে যে ঠিকে আছে মই মোৰ সমস্ত তন্তমন্তবিদ্যা তোমাৰ হাতত আজিৰ পৰা অৰ্পণ কৰিলোঁ কাৰণ মই আৰু পাহাৰৰ মাজত কাক বিচাৰি ফুৰিম তুমিয়ে মোৰ তন্তমন্ত বিদ্যাখিনি লৈ লোৱা ল'ৰাজনক এই তান্ত্ৰিকজনে তেওঁ সমস্ত বিদ্যা আৰু জ্ঞান দিলে ল'ৰাজন শক্তিশালী হৈ গ'ল তন্ত মন্ত বিদ্যাৰে তেওঁ ভৰপূৰ হৈ গ'ল তেতিয়া ল'ৰাজনে তেওঁ তান্ত্ৰিক শক্তিৰ দ্বাৰা সেই বুঢ়ী আইতাৰ ওচৰত গ'ল আৰু বুঢ়ী আইতাক গৈ ক'লে যে আইতা আপোনাৰ প্ৰশ্নৰ উত্তৰ মই আনিলোঁ তেতিয়া আইতাই ক'লে কি ক'লে এই ছোৱালীজনীক আপুনি যিদিনাই বিয়া কৰাই দিব সেইদিনাই তাইক কথা ক'ব পাৰিব তেতিয়া আইতাই হাঁহিলে আৰু ক'লে অঁ সুন্দৰ তেতিয়াহ'লে আৰু কি দেৰি কৰিব লগা আছে আমি আজিয়ে বিয়া কৰাই দিম তেতিয়া ল'ৰাজনে ক'লে কনফিউজ হ'ল ল'ৰাজনে তেতিয়া ক'লে আপুনি বিয়া আজিয়ে কৰাব মানে কৈছে তোমাতকৈ আৰু সুন্দৰ ল'ৰা মই কাক পাম যি নেকি নিস্বাৰ্থভাৱে মোৰ প্ৰশ্নৰ উত্তৰ লৈ আহিছা সেইকাৰণে তোমাকেই মই ছোৱালীজনীৰ লগত বিয়া কৰাম আৰু এই ছোৱালীজনীক এই ল'ৰাজনৰ লগত বিয়া কৰাই দিয়া হ'ল আৰু বিয়া কৰাৰ পাছত সঁচাকৈ ছোৱালীজনীয়ে কথা ক'ব পাৰিলে কাহিনীটো কাল্পনিক কিন্তু ইয়াৰ পৰা শিকিব লগা কথাটো সঁচাকৈ বহুত গুৰুত্বপূৰ্ণ যি মানুহে আনক সহায় কৰে যি মানুহে আনৰ কথা ভাবে তাৰ উন্নতি নিজে নিজেই হয় নিজৰ স্বাৰ্থৰ কথা নাভাবি যি মানুহে আনৰ স্বাৰ্থৰ কথা ভাবে যি মানুহে সকলোৰে ভালটো বিচাৰে সেই মানুহৰ লগত সদায় ভগৱান থাকে এই ল'ৰাজনে নিজৰ কথা নাভাবি লোকৰ কথা ভাবাৰ পাছতো শক্তি ধন টকা পইচা সুখৰ সংসাৰ সকলো পালে ইয়াৰ কাৰণ মাত্ৰ এটাই ল'ৰাটোক উপকাৰ কৰা মানুহখিনিক তেওঁ উপকাৰ কৰিব গৈছিল সেইকাৰণে আমি জীৱনত সদায় আনক সহায় কৰিব লাগে আপোনাক যি সহায় কৰে তাক কেতিয়াও পাহৰিব নালাগে আপোনাক সহায় কৰাজনক যদি আপুনি পাহৰি যায় আপুনি অকৃতজ্ঞ হ'ব ভগৱানেও আপোনাক কেতিয়াও ভাল নাপায় সেইকাৰণে জীৱনত নিজৰ স্বাৰ্থৰ লগে লগে আপোনাক উন্নতি কৰা বা আপোনাৰ ভাল চিন্তা কৰা বা আপোনাক উপকাৰ কৰা মানুহক কেতিয়াও পাহৰিব নালাগে সকলোকে লগত লৈ উন্নতি কৰাৰ মজাটোৱে বেলেগ ভিডিঅ'টোৰ দ্বাৰা সকলোকে আকৌ এবাৰ ক'ম যদি জীৱনত সঁচাকৈ উন্নতি বিচাৰিছে অকৃতজ্ঞ নহ'ব